নমস্কাৰ ইমটা এপৰিছে কিবাটো গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 1 জানুৱাৰী শনিবাৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কিবাটো গুৰুত্বপূৰ্ণ খবৰ যুক্ত হৈছে এনেকুৱা খবৰ মনি তো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰক জম্মু কাশ্মীৰৰ জম্মুৰ ঐতিহাসিক বৈষ্ণুদেৱী মন্দিৰত আজি নিচেই পুৱা পদপিষ্ট হৈ কমেও 12 গৰাকী তীৰ্থযাত্ৰী নিহত হৈছে নতুন বছৰৰ পহিলা দিনটোত বৈষ্ণৱমাতা দৰ্শন আৰু আৰাধনাৰ বাবে বৈষ্ণুদেৱী ভৱনত একে সময়তে বহু লোকে প্ৰৱেশ কৰাত এই দুৰ্ঘটনা সংঘটিত হয় ত্ৰিকুটা পাহাৰত থকা এই পবিত্ৰ তীৰ্থস্থানৰ ঘটনাটোৰ পাছতে আহত লোকসকলক প্ৰশাসনে চিকিৎসালয়লৈ প্ৰেৰণ কৰে আনহাতে কেন্দ্ৰীয় মন্ত্ৰী ডক্টৰ জিতেন্দ্ৰ সিঙে এই দুৰ্ঘটনাস্থলীলৈ গৈ পৰিস্থিতি পৰ্যবেক্ষণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই ঘটনাত গভীৰ দুখ প্ৰকাশ কৰাৰ লগতে শোক সন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিছে জম্মু কাশ্মীৰৰ উপৰাজ্যপাল লেফটেনেণ্ট জেনেৰেল মনোজ সিনহাই এই ঘটনাৰ উচ্চ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশ দিয়াৰ লগতে এই ঘটনাত নিহত লোকৰ পৰিয়াললৈ 10 লাখ টকাৰ একালীন সাহায্য ঘোষণা কৰিছে তেওঁ লগতে আহত লোকসকললৈ 2 লাখ টকাৰ সাহায্য ঘোষণা কৰিছে ৰাজ্যৰ পৰ্যটন বিভাগে ৰাজ্যখনৰ জ্যেষ্ঠ তীৰ্থযাত্ৰীক উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন তীৰ্থস্থান দৰ্শনৰ বাবে গ্ৰহণ কৰা পূৰ্ণধাম যাত্ৰা আঁচনি পুনৰ আৰম্ভ কৰা হৈছে এই পূৰ্ণধাম যাত্ৰাৰ বাবে আগ্ৰহী পুৰুষ আৰু মহিলাৰ বয়স 50ৰ পৰা 65 বছৰ নিৰ্ধাৰণ কৰা হৈছে এই আঁচনিৰ বাবে আগ্ৰহী ব্যক্তিয়ে প্ৰয়োজনীয় নথি পত্ৰৰ সৈতে অহা 5 জানুৱাৰীৰ পৰা www.assamesenews.com যোগে অনলাইন অথবা গুৱাহাটীৰ ৰিয়াবাৰীত থকা অসম পৰ্যটন উন্নয়ন নিগমৰ পৰিচালন সঞ্চালকালয়ৰ কাৰ্যালয়ত আবেদন জমা দিব পাৰিব ৰাজ্যৰ পৰ্যটন বিভাগে কোভিড-19ৰ সকলো চৰকাৰী নীতি নিৰ্দেশনা অনুসৰি এই যাত্ৰা কৰিব পাৰিব বুলি প্ৰকাশ কৰিছে ঠেঙাল কছাৰী স্থায়িত্বশাসিত পৰিষদৰ অহা 20 জানুৱাৰীত হ'বলগীয়া নিৰ্বাচনৰ বাবে গোলাঘাট মহকুমাৰ 4টা সমষ্টি আৰু ধনশিৰি মহকুমাৰ 1টা সমষ্টিৰ বাবে কালি মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন মুঠ 13গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে আজি মনোনয়ন পত্ৰসমূহ পৰীক্ষা কৰা হ'ব মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন অহা 3 জানুৱাৰী 20 জানুৱাৰীৰ পুৱা 8 বজাৰ পৰা বিয়লি 4 বজালৈ জিলাখনৰ 5টা সমষ্টিত ভোটগ্ৰহণ হ'ব কোনো কেন্দ্ৰত প্ৰয়োজন হ'লে 22 জানুৱাৰীত পুনৰ ভোটগ্ৰহণ কৰা হ'ব বুলি জিলা প্ৰশাসনে জানিবলৈ দিয়ে ভোটগ্ৰহণ সুচাৰুৰূপে সম্পন্ন কৰাৰ বাবে জিলা প্ৰশাসনে ইতিমধ্যে প্ৰয়োজনীয় সকলো ব্যৱস্থা গ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ অধীনৰ বিত্তীয় সাহায্যৰ 10ম কিস্তি মোকলাই দিব ইয়াৰ জৰিয়তে 10 কোটিৰো অধিক হিতাধিকাৰীলৈ 2000 কোটি টকাতকৈ অধিক ধন হস্তান্তৰ কৰা হ'ব উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী সন্মান নিধি আঁচনিৰ অধীনত যোগ্য কৃষক পৰিয়ালক বছৰি 6000 টকাৰ বিত্তীয় সাহায্য প্ৰদান কৰা হয় এই ধনৰাশি 2000 টকাৰ 3টা কিস্তিত হিতাধিকাৰীসকলৰ বেংক একাউণ্টলৈ পোনপটীয়াকৈ হস্তান্তৰ কৰা হয় বৰ্তমানলৈ কৃষক পৰিয়ালসমূহলৈ 1,60,000 কোটি টকাৰো অধিক ধন হস্তান্তৰ কৰা হৈছে আজিৰ অনুষ্ঠানতে প্ৰধানমন্ত্ৰীয়ে প্ৰায় 351টা কৃষক উৎপাদক সংস্থালৈ 14 কোটি টকাৰো অধিক অংশীদাৰিত্বমূলক অনুদান মোকলাই দিব ইয়াৰ জৰিয়তে 1,24,000ৰো অধিক কৃষক উপকৃত হ'ব শ্ৰীমোদীয়ে এই অনুষ্ঠানত কৃষক উৎপাদক সংস্থাসমূহৰ সৈতে মত বিনিময় কৰাৰ লগতে ৰাষ্ট্ৰক উদ্দেশ্যি ভাষণ দিব অনুষ্ঠানত কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰো উপস্থিত থাকিব ৰাজ্য চৰকাৰে ৰাজ্যবাসীক উন্নত স্বাস্থ্যসেৱা প্ৰদানৰ পদক্ষেপৰ অংশ হিচাপে আজি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ৰ সংলগ্ন প্ৰতিষ্ঠান হিচাপে ধীৰেণপাৰা FRU আৰু পাণ্ডু FRU মুকলি কৰা হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই FRU দুটা আনুষ্ঠানিকভাৱে মুকলি কৰিব পাণ্ডু FRUৰ বিভিন্ন চিকিৎসাৰ সুবিধা উপলব্ধ হোৱাৰ লগতে ৰোগীৰ বাবে মুঠ 30খন বিচনা সংলগ্ন কৰা হৈছে ইফালে ধীৰেণপাৰা FRUত ৰোগীৰ বাবে 100খন বিচনাৰ সুবিধা থাকিব এই FRUত জনসাধাৰণে 24 ঘণ্টাই স্বাস্থ্যৰ সেৱা সুবিধা লাভ কৰিব আনহাতে গুৱাহাটীৰ মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়ত আজিৰে পৰা চিকিৎসা সেৱা বন্ধ থাকিব এই চিকিৎসালয়ৰ স্থানত নতুনকৈ 8খন বিচনাযুক্ত মাল্টি স্পেচিয়েলিটি চিকিৎসালয় নিৰ্মাণ কৰা হ'ব সেয়ে এই চিকিৎসালয়ত উপলব্ধ প্ৰধানমন্ত্ৰী বিনামূলীয়া ডায়েলাইছিছ সেৱা গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ৰ সংলগ্ন কালাপাহাৰ চিকিৎসালয়লৈ স্থানান্তৰ কৰা হৈছে অহা 26 জানুৱাৰীৰ পৰা এই চিকিৎসা সুবিধা ৰাইজৰ বাবে মুকলি কৰা হ'ব বুলি স্বাস্থ্য বিভাগে জানিবলৈ দিছে ইফালে মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়লৈ আহিবলগীয়া ৰোগীসকলক চিকিৎসাৰ বাবে ধীৰেণপাৰা আৰু পাণ্ডু FRU কালাপাহাৰ চিকিৎসালয় আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ যাবলৈ অনুৰোধ জনোৱা হৈছে দেশত 15ৰ পৰা 18 বছৰ বয়সৰ কিশোৰ কিশোৰীসকলৰ বাবে আজি কো ৱিন পৰ্টেলত কোভিড প্ৰতিষেধক গ্ৰহণৰ বাবে নাম পঞ্জীয়ন আৰম্ভ হ'ব
ইয়াৰ অধীনত নাম পঞ্জীয়ন কৰা কিশোৰ কিশোৰীসকলক সোমবাৰৰ পৰা কো ভেকচিন পালন প্ৰদান কৰা হ'ব কো ইন নাম পঞ্জীয়নৰ বাবে কিশোৰ কিশোৰীসকলে বিদ্যালয় পৰিচয় পত্ৰ অথবা আধাৰ কাৰ্ড ব্যৱহাৰ কৰিব পাৰিব পোন্ধৰ আৰু ওঠৰ বছৰ বয়সৰ অনুমানিক ছয়ৰ পৰা সাত কোটি কিশোৰ কিশোৰী কো ভেকচিন প্ৰতিষেধক গ্ৰহণৰ বাবে যোগ্য বুলি বিবেচিত হ'ব বুলি ধাৰণা কৰা হৈছে ইপিনে স্বাস্থ্যকৰ্মী আশাৰীৰ যোদ্ধা আৰু অন্য ৰোগত আক্ৰান্ত ষাঠি বছৰ অথবা ইয়াৰ ঊৰ্ধৰ নাগৰিকসকলেও বৰ্তমানৰ কো ইন পৰ্টেলযোগে সতৰ্কতামূলক তৃতীয় পালি গ্ৰহণ কৰিব পাৰিব এই ব্যৱস্থাৰ জৰিয়তে সতৰ্কতামূলক তৃতীয় পালিৰ প্ৰতিষেধক গ্ৰহণৰ সময় হ'লে যোগ্য ব্যক্তিসকললৈ এটা SMS প্ৰেৰণ কৰা হ'ব স্বাস্থ্যকৰ্মী আশাৰীৰ যোদ্ধা আৰু অন্য ৰোগত আক্ৰান্ত ষাঠি বছৰ অথবা ইয়াৰ ঊৰ্ধৰ নাগৰিকসকলক 2 জানুৱাৰীৰ পৰা সতৰ্কতামূলক তৃতীয় পালি প্ৰদান কৰা হ'ব জানুৱাৰীত প্ৰায় 3 কোটি স্বাস্থ্যকৰ্মী আৰু আশাৰীৰ যোদ্ধা দ্বিতীয় পালি গ্ৰহণ কৰাৰ 9 মাহৰ ব্যৱধানত প্ৰদান কৰিবলগীয়া তৃতীয় পালিৰ প্ৰতিষেধক গ্ৰহণৰ বাবে যোগ্য বিবেচিত হোৱাৰ সম্ভাৱনা আছে ৰাজ্যখনৰ 15 বছৰ বয়সৰ পৰা 18 বছৰ বয়সৰ ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয়তে কোভিড প্ৰতিষেধক প্ৰদান কৰাৰ বাবে ৰাজ্যৰ শিক্ষা বিভাগে আৰু স্বাস্থ্য বিভাগে যুটীয়া পৰিকল্পনা প্ৰস্তুত কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণজ পেগুৱে কয় যে প্ৰতিদিনে 15খনকৈ বিদ্যালয় নিৰ্বাচন কৰি সেই বিদ্যালয়সমূহত প্ৰতিষেধক প্ৰদানৰ ব্যৱস্থা কৰা হৈছে এই ক্ষেত্ৰত শিক্ষা আৰু স্বাস্থ্য বিভাগক যাৱতীয় নিৰ্দেশনা দিয়া হৈছে বুলি শিক্ষামন্ত্ৰী ৰণজ পেগুৱে কয় তেওঁ কয় যে এতিয়াও ৰাজ্যখনত 60 লাখ লোকে দ্বিতীয় পালিৰ প্ৰতিষেধক গ্ৰহণ কৰা নাই সেয়ে ছাত্ৰ ছাত্ৰীসকলৰ জৰিয়তে প্ৰতিখন ঘৰলৈ বা প্ৰতিটো পৰিয়ালৰ দ্বিতীয় পালিৰ প্ৰতিষেধক গ্ৰহণ নকৰা লোকসকললৈ প্ৰতিষেধক গ্ৰহণৰ বাবে বাৰ্তা প্ৰেৰণ কৰিব বিচৰা হৈছে বুলি তেওঁ কয় শিক্ষামন্ত্ৰীগৰাকীয়ে কয় যে যদি 3 জানুৱাৰীৰ পৰা প্ৰতিষেধক প্ৰদান আৰম্ভ কৰা হয় তেনেহ'লে ফেব্ৰুৱাৰীৰ দ্বিতীয় সপ্তাহৰ ভিতৰত প্ৰতিষেধক প্ৰদান প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব এই সফলতা অৰ্জন কৰিলে মাৰ্চ মাহত অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাত অৱতীৰ্ণ ছাত্ৰ ছাত্ৰী তথা পৰীক্ষাৰ দায়িত্বত থকা শিক্ষক শিক্ষয়িত্ৰী আৰু অভিভাৱকসকলে সম্পূৰ্ণৰূপে প্ৰতিষেধক গ্ৰহণৰ জৰিয়তে নিৰাপদ অৱস্থাত অৱতীৰ্ণ হ'ব পাৰিব বুলি তেওঁ উল্লেখ কৰে সেয়েহে তেওঁ অহা 3 জানুৱাৰীৰ পৰা আৰম্ভ হ'বলগীয়া প্ৰতিষেধক গ্ৰহণ কৰিবলৈ সকলোকে আহ্বান জনায়